কৃষ্ণ ধর্ম বিষয় লোরাসামান কম বলি ভিডিওটি প্রস্তুত করা হয়েছে গতি আপনাদের চাই কেন পায় জনাব আর আমি ইমান গুণী পণ্ডিত নহয় সাধারণ আমার সীমিত জ্ঞানে লাভ করছো সেইখিনিহে আপোনালোকৰ আগত প্ৰকাশ কৰিবলৈ বিচাৰিছোঁ আচলতে মই ভাবোঁ আমাক কিছুমান চেনেলত সুন্দৰ ধৰণে ব্যাখ্যা কৰি থাকে ভাল লাগে মই শুনো যথেষ্ট কিছুমান কথা আমাৰ তাৰ মাজত থাকি যায় সেই কথাখিনি তেখেতবিলাকে যদি অৱগত কৰে তেতিয়া আৰু ভাল হয় বুলি মই ভাবোঁ যেনেধৰণৰ ধৰক এজন সুন্দৰ কণ্ঠৰ হ'লেই ভাগৱত ভাগ কামা পাঠ কৰিবলৈ দিয়া হয় কিন্তু ভাগৱত ভাগ পাঠ কৰোঁতে সদায় এটা বস্তু লক্ষ্য কৰিব লাগে যিভাগ আসন দিয়া হয় তেওঁক ভাগৱত পাঠ কৰিবলৈ সেই আসনখনৰ বিষয়লৈ তেওঁ অৱগত হয় নাই তেওঁ জানে নাই সেই পথাৰ কথাখিনি লক্ষ্য কৰিব লাগে লগতে বেছি ৰস গুণলৈ যোৱা যেন মোৰ অনুভৱ হয় আমি যেন ভগৱানক বেছি ৰস গুণহে পাম তেনেকুৱা যেন অনুভৱ হয় কিছুমান দেখি কিন্তু প্ৰকৃততে ৰসগুণটো আমাৰ ব্যৱহাৰ কৰিব নালাগে ৰসগুণত তেতিয়া ব্যৱহাৰ হৈছোগৈ আৰু আসনখনৰ বিষয় লৈ জনাতো উচিত আৰু আসনখনৰ বিষয়লৈ জানিবলৈ হ'লে তেওঁ শৰণ ভোজন ল'ব লাগে আচলতে শৰণ ভোজন লোৱাৰ পাছতহে সেই আসনখনৰ যোগ্য হয় আৰু কিছুমান ক্ষেত্ৰত দেখা পাওঁ আসনখনত প্ৰথম ভৰি দি পেলাইহে আসনখনত বহে বা আসনখনতে কিছুমান মানুহে থিয় হৈ দিয়ে আমি এনেই গুৰু গুৰু কৰি থাকিলে কিটো হ'ব কাৰণ আমি আসনখনকে যদি চিনি নাপাওঁ আসনখনত আমি ভৰি তুলি বহিব লাগে প্ৰথম বা থিয় হৈ আসনখনৰ ওপৰত দিব লাগে সেই বস্তুটো আমি জনাতো খুব প্ৰয়োজন নজনাকৈ কিছুমান কাম হৈ যায় তথাপিতো অভ্যাস কৰিব লাগে যাতে শাসনখনত ভৰি দি বা থিয় হৈ শাসনখনত দিব নালাগে আৰু শৰণ ভোজন ল'লে মানে শৰণত শুদ্ধ হয় আচলতে মানুহজন শুদ্ধ হয় ভক্তি কৰিবৰ কাৰণে তেওঁক শুদ্ধ কৰা হয় ভক্তি পথটো দেখুৱাই দিয়া হয় ভজনক তেওঁক দ্ৰব্য বস্তুবিলাক ভগৱন্তৰ ওচৰত যিখিনি বস্তু আমি দিওঁ ধৰণে ধৰক চাকি গছ দিলোঁ চাকি গছ নুকোন শলিতাডাল কোন তাত দিয়া খৰিকাডাল কোন আৰু যিভাগ আমি ধৰক বন্তি গছ থিয়কৈ থওঁ এই গছাভাগ কোন সেই বস্তুটো জনা উচিত গতিকে সেইভাগ জানিবলৈ ভজন ল'বই লাগিব আৰু তেনেধৰণে শৰাইখন সজাবলৈ যাওঁতেনো কেইটামান বস্তু জনা উচিত সেইকেইটা জানিব লাগে তেতিয়াহে ভগৱন্তই দ্ৰব্য লৈছোঁ বুলি লয় বুলি শাস্ত্ৰটো উল্লেখ আছে নহ'লে শিমলুৰ তোলাৰ লগত ফুলৰ লগত মানে তুলনা কৰে সেই কথাখিনি লক্ষ্য কৰিব ভাল পাইছোঁ আমি যে এখন সুন্দৰ পৰিৱেশ আপোনালোকে গঢ়িয়াই তুলিব বিচাৰিছে গতিকে আমি তাত সমৰ্থক জনাইছোঁ আপোনালোকক আগবাঢ়ি যাওক খালী লগত সেই বস্তুকেইটাও সু খুৱাই লৈ যাব যাতে তাৰ পৰা তেওঁবিলাকে অপকাৰ নহয় কিন্তু যদি নিনিয়ে যিজনে বহুৱায় তেওঁ দুখ হয় যিজন বহে তেওঁ দুখ হয় বোলে মোৰ গাত দুখ নালাগে সেইটোলৈ নহয় দুয়োজনেই দুখ হয় কাৰণ তেওঁ নাজানে আপুনি আগবঢ়াই দিছে তেওঁ সুন্দৰ কণ্ঠ শুনিবলৈ ভাল সেইকাৰণে তেওঁক আগবঢ়াই দিছে কিন্তু তেওঁক সেই বিষয়ে অজ্ঞাতো নহয় গতিকে সেইখিনি বস্তুৰ ওপৰতো লক্ষ্য কৰিব আৰু অষ্টভাগৰ আগত যদি আমি পুৰুষবিলাক বহোঁ প্ৰকৃততে প্ৰকৃতিস্বৰূপা হৈ ভগৱানক ওচৰত প্ৰাৰ্থনা কৰিবলৈ কৈছে বা দ্ৰব্য দিবলৈ কৈছে চেলেং কাপোৰখনে উৰণিখন লৈ ল'লে বেছি শোভা হয় আৰু ভগৱন্তও সন্তুষ্টি হয় সেইকাৰণে পৰাপক্ষত চেলেং কাপোৰখন লৈ ল'ব তেতিয়া আৰু সুন্দৰ হ'ব লগতে কওঁ যিখিনি বস্তুৰ ওপৰত আমি বেছি গুৰুত্ব দিব লাগে সেই বস্তুখিনিত কিন্তু আমি গুৰুত্ব কম দিছোঁ ধৰক আমি নিগুণ কৃষ্ণৰ কথা কৈ থাকোঁ আচলতে নিগুণ বস্তুটো কি সেই বস্তুটো বা আমি বিচাৰিবলৈ চেষ্টা কৰা নাই আৰু কৰিছোঁ যদিও সংসাৰৰ মায়ামোহক তালৈ আগবাঢ়ি যাবলৈ সাহ কৰিব পৰা নাই প্ৰকৃততে মায়ামোহ ত্যাগ কৰি নিগুণ ধৰ্মত অগ্ৰসৰ হওক আমি এতিয়া শাস্ত্ৰ পঢ়িছোঁ বা ভগৱানক চিন্তা কৰিছোঁ পাপ আৰু পুণ্যৰ কাৰণেহে চিন্তা কৰিছোঁ পাপ পুণ্য আমি পাম কিন্তু ঘূৰি ঘূৰিয়েই ইয়ালৈ আহি থাকিব লাগিব গতিকে পাপ পুণ্যৰ লগতে আমি ইয়াৰ পৰা মুক্ত হৈ যোৱাটোহে চিন্তা কৰিব লাগে গতিকে মুক্তিৰ উপায় হ'ল নিগম নিগম ভক্তিতহে মুক্তি পায় কাৰণ নিগম ভক্তিত অহৰি সেৱা অহৰি কীৰ্তন হয় সেইকাৰণে নিগম ভক্তিত মুক্তি তৰণৰ উপায় বুলি কয় তাত কোনো কামনা নাথাকে বা বাসনা নাথাকে তাত এভাগ ন আনন্দ বুলি কয় আৰু তাত আমি এনেই সাধাৰণতে কয় কিছুমানে এই নামেই নাম নহয় আৰু নাম আছে সেই নাম নিগুণ ভক্তিত পায় নিগুণ ভক্তিভাগ হ'ল এক নাম ধৰ্ম গতিকে এক নাম ধৰ্মত যাওক এই গৈ নিজেও শুদ্ধ হওক আনকো শুদ্ধ কৰক আমি গঞা কাষী এইবিলাক যাবৰ প্ৰয়োজন নাই গঞা কাষী আমাৰ নিজৰ দেহতে আমি গঞা কাষী পাওঁ আগৰ ভিডিঅ'টো মই কৈছোঁ যে আমাৰ দেহটো সম্পূৰ্ণ ভগৱানৰ অংশ গতিকে ভগৱান স্থিতি হৈ আছে প্ৰত্যেক জেগাত গতিকে বিচাৰিলে আমি কাশী গঞা ইয়াতেই পাওঁ আৰু গোটেই ভক্তিভাগ ল'ব নোৱাৰিলোঁ কমচে কম গুৰু সেৱালৈকে গুৰু সেৱা নাম সেৱালৈকে গ'লে শুদ্ধ হয় আৰু সংসাৰিক ঘৰত আপোনালোকে যদি গুৰুগৃহ বনাব পৰা নাই তাতো ক'বলগীয়া একো নাই গুৰুগৃহ লাগিব বুলিও কথা নাই প্ৰকৃততে আমি চৈতন্য সেৱা কৰিব লাগে আমি চৈতন্যনো ক'ত পাওঁ চৈতন্য সেৱা কৰিবলৈ কৈছোঁ হয় চৈতন্য ক'ত পাম ভগৱানকনো ক'ত পাওঁ ভগৱানক পাবলৈ কোনো নিৰ্দিষ্ট দেখা নাই বাৰু তথাপিতো কৈছোঁ আপোনালোকক যে পুৱা উঠি দুই প্ৰকৃতি আৰু পুৰুষে যদি সেৱা কৰে সেয়াই হ'ল চৈতন্য সেৱা আৰু এইটো নহয় যে মই মোৰ মাইকী মানুহজনীক বা অধ্যগনিক মই সেৱা কৰিম সেইটো নহয় আচলতে কাৰণ অধ্যাংগিনী আমাৰ পৰিবাৰ কেতিয়া হয় যি টাইমত আমি শয়নত ৰাতি থাকোঁ সেই টাইমহেঁতেহে আমাৰ অধ্যাংগিনী হয় সেইখিনি কথা আপোনালোকেও জানে গতিকে এইখিনি সময়ত আমাৰ বেছিভাগেই আই সম্বন্ধত মাতৃ সম্বন্ধত থাকে গতিকে পুৱাৰ ভাগত যদি আই মাতৃক লগত সেৱা কৰে তেতিয়া চৈতন্য সেৱা হয় আৰু আইগৰাকী কৈ দিছোঁ বাৰু প্ৰকৃততে ক'ব নালাগে এইখিনি নিগুমৰ তত্ত্ব প্ৰকৃততে আইগৰাকীত গাত সাত নাম বিৰাজ হৈ আছে পুৰুষৰ গাত পাঁচ নাম বিৰাজ হৈ আছে গতিকে সেইকাৰণে কৈ সাতে পাছে এক হৈ তেহে সিজিব হৰিত ভকতি গতিকে সাত নাম আৰু পাঁচ নাম এক হ'লেহে হৰিত ভকতি হয় সেইকাৰণে পৰাপক্ষত চেষ্টা কৰিব পুৱা গধূলি দুই টাইমেই কৰিব লাগে কিন্তু দুই টাইম নোৱাৰিলেও পোৱা যদি আপোনালোকে ইজনে সিজনক সেৱা কৰে ঘৰখনো সোমল হয় ভগৱান সুখী হয় তেওঁ ভগৱানৰ লগ দিয়ে বিপদ বিঘিনি নহয় সেই কথাটো লক্ষ্য কৰিব গতিকে পৰাপক্ষত চৈতন্য সেৱা কৰিবলৈ চাব গোঁসাইঘৰ ভাগ আমি জগতৰ কাৰণেহে বনাওঁ এক নামত সেইটো আছে জগতৰ কাৰণে আমি গোঁসাইঘৰ ভাগ বনাওঁ গোঁসাইঘৰ নহ'লেও আমি সেই মই যে কৈ গ'লো আই মাতৃক যদি সেৱা কৰোঁ আই মাতৃও আমাক সেৱা কৰিব গতিকে আমাক নকৰে আমাৰ অন্তৰত যি ভগৱান বিৰাজ হৈ আছে তেওঁক কৰিব আমিও আই মাতৃক তেওঁ অন্তৰত যি ভগৱান বিৰাজ হৈ আছে তেওঁকহে কৰি সেইকাৰণে সেই ভাগ যদি লয় তেতিয়া জীৱৰ তৰণৰ উপায় হয় ইধেই পুণ্য পাপ আৰু পুণ্যৰ যদি বিচাৰে তেতিয়া বাৰে বাৰে ইয়াত আহি থাকিব লাগিব কাৰণ পাপ কৰিলে ভোগ কৰিবলৈ আহিব লাগিব পুণ্য কৰিলেও ভোগ কৰিবলৈ আহিব লাগিব গতিকে নহা উপায়টো হ'ল নিগম নিগম শক্তিভাগ শাস্ত্ৰত ধুনীয়াকৈ বৰ্ণনা কৰি থোৱা আছে চাব নিশ্চয় পাব সকলোখিনি আপোনালোকৰ ওপৰতে নিৰ্ভৰ কৰে এখন সু সমাজ গঢ়ি তোলাত আপোনালোকে সুন্দৰ বাখ্যা তুলি ধৰিছে জগতত যিখিনি প্ৰচলিত সেইখিনি হয়তো তাৰ ভিতৰত আপোনালোক যদিও কোনোবা নিগুণ ভক্তিত জড়িত হৈ আছে তাক মই নাজানো গতিকে নিগুণ ভক্তিত থাকিলে কিছুমান কথা সমাজত কোৱাটো বৰ টান কাৰণে নিগুণ ভক্তিতহে পায় ভকতৰ জাত নাই ভকতৰ কোল নাই ভকতৰ বিচাৰ নাই নিগুণ ভক্তিতহে পায় সেইবুলি য'তে ত'তে নাখায় ইজনো নিগুণ ভক্তিত পৰিপূৰ্ণ হ'ব লাগিব তেওঁৰ লগতে খাব তেওঁ যি জাতি নহওক লাগিলে সেইটোৱেই বিচাৰ নকৰে গতিকে সেইখিনিয়ে নিগুণ ভক্তিৰ মহাত্মা গতিকে নিগুণ ভক্তিভাগ মই ল'বলৈ কওঁ সেইভাগে আৰু সমাজখন সুন্দৰ কৰিব লগতে উঠি অহা প্ৰজন্মক শৰণ আৰু ভোজন লওক কিছুমান বস্তু যিখিনি আমাৰ সমাজক ক্ষতি কৰে সেই বস্তুখিনিৰ পৰা ৰক্ষা পাব কিছুমান সমাজত দেখোঁ শৰণ লৈছেনে নাই লোৱা নাজানো পাঠত বহে শৰণ লৈয়ে নামত বহে নামাচাৰ্য কৰে গতিকে সেইখিনি মই ফালৰ পৰা মই বৰ শোভা নেদেখোঁ সেইখিনি কথা কাৰণ শৰণত একো নাপায় শৰণত মুঠতে দেহটো শুদ্ধ সেইকাৰণে ধৰ্মত বিজ্ঞান যুক্তি সোমোৱাই থৈছে কয় জ্ঞান বিজ্ঞান তদন্ত ৰহস্য গতিকে আমি ৰহস্যৰ মাজলৈ সোমাই যাব লাগে জ্ঞান বিজ্ঞানখিনি আমি পাইছোঁ শাস্ত্ৰ পঢ়িছোঁ জ্ঞান পাইছোঁ শৰণ লৈছোঁ বিজ্ঞান পাইছোঁ গতিকে ভ্ৰজনভাগ লৈ দ্ৰব্যভাগ চিনি পাই কৰ্ম কৰক আৰু ৰহস্য ভেদ কৰক তেতিয়া ভাল হ'ব বুলি মই ভাবোঁ আৰু ক'বলগীয়া বহুতেই আছে কিন্তু ছ'চিয়েল মিডিয়াৰ যোগেদি এই কথাখিনি প্ৰকাশ কৰা বৰ টান সেইকাৰণে কিছুমান কথা মনত ধৰি ৰাখি আপোনালোকৰ আগত প্ৰকাশ কৰিবলগীয়া হৈছে তাৰ বাবে মই দুখিত কাৰণে বেয়া নাপাব বহলভাৱে আলোচনা কৰিবলৈ ছ'চিয়েল মিডিয়াৰ পৰা আঁতৰি ল'ব লাগিব তেতিয়া বহলভাৱে আলোচনা কৰিব পৰা যায় যে দীক্ষা বা ইচ্ছা প্ৰকাশ হয় তেনেকৈ কৰিব পাৰে তেতিয়া ভাল হয় আৰু আপোনালোকক মই ধৰ্ম প্ৰচাৰ কৰাৰ কথালৈ কোৱা নাই যে নিগুণ ধৰ্ম ভাগ প্ৰচাৰ কৰিবলৈ তেওঁ কৈছে মই সেইভাগ প্ৰচাৰ কৰাৰ বিষয়লৈ নাই কোৱা সেইভাগ অত্যন্ত টান ত্ৰিভাগ ভক্তি ব্যাগদেৱে ভয় কৰিছিলে ভাগৱতত প্ৰথম স্কন্ধতে আছে সেইখিনি ভয় কৰিছিলে গতিকে সেইভাগকৈ হ'ল নিগুণ আৰু প্ৰকৃততে হৰি সেৱা ঠে নাৰদ মুনি ভগৱন্ত সকলো দেৱ দেৱ দেৱতা নিগুণ নাম উঠে তাতহে উপষ্ট হয় ভগৱান আৰু চায়ো আনন্দ পায় পঢ়িছে জানে পাইছে পৰাপক্ষত সেইভাগো দিবলৈ চেষ্টা কৰিব ইয়াকে কৈ আজি ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ আগলৈ ভিডিঅ' এনেদৰে প্ৰস্তুত কৰিম আপোনালোকে চাওঁ আমাৰ কণ্ঠটো আমি শুনাবলৈ আপোনালোকক ভাগৰ মই কৈছে ভাগৰত বেছি অধ্যয়ন নকৰোঁ মই সৰু সৰু কিতাপবিলাকে বেছি অধ্যয়ন কৰোঁ গতিকে সেইখিনি সৰু সৰু কিতাপখিনিয়ে কিছু কথা তেওঁলোকলৈ জনাওঁ এতিয়া ইমানতে কৈ ভিডিঅ'টো সামৰণি মাৰিছোঁ গতিকে যদি কিবা অপৰাধ হৈছে আজানিতে অপৰাধখিনি মাৰ্জনা কৰিব বুলি মই আশা ৰাখিলোঁ গতিকে এতিয়া সকলোকে সেৱা জনায় ইমানতে ভিডিঅ'টোৱেই hamoni wei kisuna. Nā, rukara, nā, rukara, nā, rukara,